ঠিক হোৱা নাই। সেয়া এতিয়াও মুকলিত শৌচ? ভুল কথা, ভুল কথা। মিলিজুলি প্ৰতিবাদ কৰিলে গাঁওবাসীয়ে এই অভ্যাস সলাবই লাগিব। মিলহৈ নাৰীয়ে মাত দিলে শুনিব গোটেই জগতে, মিলহৈ নাৰীয়ে মাত দিলে শুনিব গোটেই জগতে। দুৱাৰ বন্ধ তেন্তে মাৰো বন্ধ, তুমি নিজৰ মগজ খটুৱাই লৈ যোৱা কৰিবা বুজাই, শৌচালয়ৰ বাট দিবা দেখুৱাই। দুৱাৰ বন্ধ তেন্তে মাৰো বন্ধ, গাঁওবাসীয়ে মুকলিত শৌচ কৰাৰ অভ্যাস সলাব, পিছত কাৰো বেমাৰ নহব। যেতিয়া দুৱাৰ বন্ধ তেন্তে বেমাৰো বন্ধ, আপুনিও শৌচালয় ব্যৱহাৰ কৰক আৰু ভাৰতক স্বচ্ছ কৰি তোলক। মেডাম,